হব হার মানি লোক ভিডিওটো দিলে চাৰি মে তাৰিখে বাগানৰ মোদীনগৰ চাহ বাগানৰ মেনেজাৰ শ্ৰমিকসকলে জনাইছিলে যে এনেকৈ এনেকৈ দুপৰীয়া কাম কৰি খাবলৈ যোৱা অৱস্থাত দুগৰাকী চাহ শ্ৰমিকক মানে বাঘে আক্ৰমণ কৰিছিলে। আমি প্ৰায় 12টামান বজাত খবৰ আমি দিছে, 12টা বজাত বস্তু আহিছে। তাৰপৰা আমি লগে লগ আমি আহিলোঁ, আহি আমি নিৰ্দিষ্ট জেগাত আমি চালোঁহি মেলি আৰু মানুহ দুগৰাকীকো আমি পালোঁহি। পাই আমি প্ৰথমতে আমি গেলেকী যিখন মানে চিকিৎসালয় আছে তাত আমি চিকিৎসা কৰোঁ। তাৰপিছত তেওঁলোকক প্ৰাথমিক চিকিৎসাৰ পিছত জয়সাগৰলৈ পঠিয়াই দিলোঁ। তাৰপিছত আমি পিঞ্জিয়াৰ কাৰণে আমি ব্যৱস্থা কৰিলোঁ। আমি জয়সাগৰলৈ আমি যোৱা নহ'লে, কাৰণ পিঞ্জিয়াৰ কথা আছে আৰু বাকীটো ধৰিব লাগিব। তেওঁলোকে কৈছে চাহ শ্ৰমিকক নিৰাপত্তা দিব লাগিব, সেই নিৰাপত্তাৰ ক্ষেত্ৰত আমি এতিয়া পিঞ্জিয়াৰ ব্যৱস্থা কৰি আনি 3 নম্বৰ যিটো লাইন, 3 নম্বৰ যিটো তেওঁলোকৰ হেৰি বাগান, তাত আমি পিঞ্জিয়াটো প্ৰথমে আহিলোঁ। কাৰণ তাতে প্ৰথমে আঘাত কৰিছিলে মানুহ, গতিকে তাত আমি প্ৰায় 8-10 দিন মানে চালোঁ, তাত নালাগিলে। কাৰণ বাঘ প্ৰায় একেডোখৰত নাথাকে, গতিকে তেওঁলোকে আকৌ পিছত ক'লে যে দুজন মানে আমাক ক'লে যে এনেকৈ 13 নম্বৰ লাইনৰ ফালে বাঘটো গৈছে, তাতে ছাগলী আকৌ হেৰি কৰিছে। গতিকে আমি 13 নম্বৰ সেইটো ছাইডত আমি য'ত ধৰক আপোনালোকৰ সুবিধা হয় আমি তেনেকৈ আহিলোঁ। 13 নম্বৰ আমি 4 দিনৰ আগত আজি তাত থৈ গ'লোঁ, মানে অৰ্থাৎ এই জেগাত হ'ল। তাৰপিছতে আজি মানে আমাৰ ৰাতিপুৱা খবৰ দিছিলে যে বাঘটো ফচিলে, গতিকে আমি উদ্ধাৰৰ কাৰণে আহি আমি ইয়াক ট্ৰিটমেণ্ট কৰিব লাগিব। ট্ৰিটমেণ্ট কৰি আমি যাৱতীয় ব্যৱস্থা কৰি আমাৰ উদ্ধাৰম কৃতপক্ষ হেৰিয়াত আমি নিৰ্দিষ্ট স্থান লৈ যোৱা হ'ব। সেইটো আমি সদ্যহতে আমি অকণমান নিৰাপদ স্থানত চিকিৎসা কৰাৰ কাৰণে, থানাত বা চিকিৎসাৰ কাৰণে ৰাখিব লাগিব দুজন। আমি য'ত মানে অকণমান হুলস্থুল বা পৰিৱেশটো অকণমান ঠাণ্ডা হয় তেনেকুৱা জেগালৈ দিব লাগিব। তাৰপিছত আমি ৰেস্কিউ চেণ্টাৰ যিটো আমাৰ কাজিৰঙাত আছে তাতে নিয়াৰ ব্যৱস্থা কৰিম। এইটো নাহৰ ফুটি কি বুলি বাঘটো মানে এইটো পাহাৰ, ইয়াতো হেৰিটো পায় গেলেকী পাহাৰ লাগি আছে নহয়, তেনেকৈ পাহাৰৰ ছাইডৰ পৰা আহে নাগালেণ্ডৰ ছাইডৰ। কাৰণ নাগা হেৰিয়াত বাৰু বস্তু থাকিব নোৱাৰে, গতিকে আমাৰ ভয়ে আমাৰ বাগানত মানে চাহ বাগানৰ মাজত মানে যিবিলাক গৰু ছাগলী চৰে এইবিলাক তেওঁলোকে আহাৰ হিচাপে হেৰি কৰিবৰ কাৰণে হয়তো আহে বুলি আমি ধাৰণা কৰা হৈছিলোঁ।